খলনায়কৰ ৰূপত বৰষুণ চিন্নাস্বামী ষ্টেডিয়ামত বেংগালুৰুত আজি ভাৰত আৰু নিউজিলেণ্ডৰ মাজত যি টি টেষ্ট শৃংখলা আছে তাৰে প্ৰথমখন টেষ্ট হোৱাৰ অনুষ্ঠিত হোৱাৰ আজি কথা আছিল কিন্তু আজি এই মুহূৰ্তত যি খবৰ আহিছে আজিৰ দিনটো ইতিমধ্যে কল্ড অফ ঘোষণা কৰা হৈছে অৰ্থাৎ আজি মেটচখন আজিৰ দিনটো বাতিল হৈ গৈছে সম্পূৰ্ণ ৱাশ্ব আউট বুলি ক'ব পাৰি যোৱা দুদিনৰ পৰা যথেষ্ট বৰষুণ হৈ আছিলে যাৰ কাৰণে টীম ইণ্ডিয়া আৰু নিউজিলেণ্ড বাহিনীও কোনো ধৰণৰ ট্ৰেইনিং ছেশ্যন সম্পূৰ্ণকৈ কৰিব পৰা নাছিলে আৰু ফলশ্ৰুতিত আজি প্ৰথম দিনাখনো প্ৰেডিকশ্যন আছিলে যে বৰষুণ হ'ব আৰু সেয়াই হ'ল যে বৰষুণ ইমানেই হ'ল যে কলা মেঘে আৱৰি ধৰিলে তাৰপিছত ড্ৰিজলিং হৈ থাকিলে বৰষুণ হৈ থাকিলে আৰু শেষত দুটা আঢ়ৈটা বজাত এইটো ঘোষণা কৰা হ'ল যে আজিৰ দিনটো বাতিল কৰা হৈছে বা এক প্ৰকাৰ কল্ড অফ কৰা হৈছে গতিকে এই যদি আমি প্ৰক্ৰিয়াটো চাবলৈ যাওঁ বাংলাদেশৰ লগত ভাৰতে জয়ী হৈছে প্ৰবল আত্মবিশ্বাসী হৈ আছে ভাৰতৰ দলটো কিন্তু আনহাতে যদি চাবলৈ যাওঁ নিউজিলেণ্ডৰ টীমটো শ্ৰীলংকাৰ লগত হোৱাইট ৱাশ্ব হৈ আহিছে আৰু শ্ৰীলংকাৰ লগত যি ধৰণৰ সূচনাৰ পৰাজয় হৈছে নিউজিলেণ্ড বাহিনী কিন্তু খুব এটা আত্মবিশ্বাস তেওঁলোকৰ কথা বতৰাত বা যি ধৰণৰ প্ৰেছ কনফাৰেন্সত আহোঁতে আমি দেখিবলৈ পোৱা নাই সম্পূৰ্ণ এটা মানে বিপৰীত স্থিতি বা কেন উইলিয়ামছমো এতিয়া আপোনাৰ দলটোৰ লগত প্ৰথমখন টেষ্টত আজি যিখন অনুষ্ঠিত হ'ব আছে তাত তেখেতেও চাগে অংশগ্ৰহণ নকৰিব ভাৰতৰ দলটো কেনেকৈ আগবাঢ়িব প্ৰথমতে বাংলাদেশৰ বিৰুদ্ধে যি 2-0 টীম ইণ্ডিয়াৰ হোৱাইট ৱাশ্ব আৰু ছেকেণ্ডখন টেষ্টত টীম ইণ্ডিয়াই যেনেদৰে খেলখন এক প্ৰকাৰ শেষ হ'ব বুলি ভবা খেলখন তিনিদিন নহৈছিলে যিহেতু আৰু শেষৰ দিনটো যেনেকৈ T20 দৰে খেলিলে খেলি জয়ী হ'ল আৰু তাৰ লক্ষ্য আছিল যে নিউজিলেণ্ড টীমটো অহাৰ আগে আগে বাংলাদেশ টীম ইণ্ডিয়াক 2-0 এটা দিন লাগিছিল আৰু বাংলাদেশ নিউজিলেণ্ডৰ বিৰুদ্ধেও তেওঁলোকে একেধাৰা অব্যাহত ৰাখিব বিচাৰিব তাৰপিছত তেওঁলোকে বৰ্ডাৰ গাভাস্কাৰ ট্ৰফি খেলিবলৈ যাব তাৰপিছত সন্মুখত WTC ফাইনেল গতিকেলৈ সেইটোৱে লক্ষ্য থাকিব টীম ইণ্ডিয়াৰ আৰু আজিৰ যদি টীম ইণ্ডিয়াৰ দৃষ্টিকোণৰ ফালৰ পৰা চাবলৈ যাওঁ এইটো কিন্তু দুখজনক খবৰ কাৰণ বৰষুণ যাক আহিছে আৰু ইতিমধ্যে আপুনি ক'লেই যে শ্ৰীলংকাৰ বিৰুদ্ধে তেওঁলোকে হোৱাইট ৱাশ্ব হৈ আহিছে গতিকেলৈ টীম ইণ্ডিয়াৰ সন্মুখত চান্স আছিল যে নিউজিলেণ্ডক হোৱাইট ৱাশ্ব দিব পাৰি বা আৰম্ভ কৰিব পাৰি কিন্তু আজিৰ বৰষুণ যাকে প্ৰথম দিনটো শেষ কৰিলে গতিকেলৈ পাঁচদিনীয়া খেলখনৰ এটা দিন ইতিমধ্যে শেষ হৈছে চাৰিটা দিন বাকী আছে কাইলৈৰ দিনটোতো এতিয়া আপডেটটো দেখুৱাই আছে কালিও বৰষুণ থাকিবৰ সম্ভাৱনা আছে গতিকেলৈ নিউজিলেণ্ড টীমটোক বাংলাদেশৰ দৰে খেলিব পাৰিব নোৱাৰে টীম ইণ্ডিয়া সেইটোৰ ওপৰত ডিপেণ্ড কৰিব যদি আমি কোচ গৌতম গম্ভীৰ যেতিয়া আহিছিলে প্ৰেছ কনফাৰেন্সত তেখেতক কেইটামান প্ৰশ্ন কৰা হৈছিল যে যি ধৰণে আঢ়ৈটা দিনত বাংলাদেশৰ লগত যি খেল খেলিছিলে এটা দিনত 400 ৰাণৰ এক প্ৰকাৰ কৰিবৰ কাৰণে যি অগ্ৰসৰ হৈছিলে টীম ইণ্ডিয়া সেই একেটা প্ৰশ্ন কৰা হৈছিল যে নিউজিলেণ্ডৰ লগতো তেনেকুৱা ধৰণৰ বা তেনেকুৱা মনস্থিতি লৈ পেলাই খেলিব নেকি ভাৰতৰ বেটাৰসকল খেলিব নেকি প্ৰশ্নৰ সেই উত্তৰত গৌতম গম্ভীৰে কৈছিল যে যি ধৰণে খেল টেষ্ট মেচ যি ধৰণে বিচাৰে এটা এটা ছেশ্যন ইয়াতে আপোনাক খেলিব লগা হয় আৰু গৌতম গম্ভীৰে সেইখিনিয়ে কৈছে যে পৰিস্থিতি সাপেক্ষে এই দলটোৱে ড্ৰৰ কাৰণেও খেলিব পাৰে পৰিস্থিতি সাপেক্ষে এই দলটোৱে এটা দিনত 400 ৰাণৰ কাৰণেও খেলিব পাৰে তেনেকুৱা ধৰণৰ বেটাৰ এই দলটোৰ মজুত আছে বুলি কৈছে গতিকে এক প্ৰকাৰ প্ৰবল এগ্ৰেশ্যন আগ্ৰাসী ৰূপত ভাৰতৰ দলটো এতিয়া এই মুহূৰ্তত যদি চাবলৈ যায় যদি ক'বলৈ যাওঁ গুণ যে ৱৰ্ল্ড ক্ৰিকেটৰ ভিতৰত টীম ইণ্ডিয়া এতিয়া একদম ৰাজত্ব কৰি আছে T20 চাওক ওৱান ডে চাওক বা টেষ্টতে চাওক কিন্তু এইখিনি কিমান দিন কণ্টিনিউ কৰি থাকিব পাৰিব বহুতে ক'ব বিচাৰিছে যে এই যি জয়ৰ ধাৰা বা বাংলাদেশৰ লগত শ্ৰীলংকাৰ লগত এক প্ৰকাৰ যি জয় সেইখিনিক আমি বহুত ভিন্ন ধৰণে মাপকাঠিৰে আমি চাব নোৱাৰোঁ কিন্তু ক'ৰবাত আমি এইটো চাব পাৰোঁ যে ইণ্টেনশ্যন যি ধৰণে ফিয়াৰলেছ ক্ৰিকেট হয় ইয়াৰ আগতে ৰোহিত শৰ্মাই বহুতবাৰ কৈছিলে যে ফিয়াৰলেছ ক্ৰিকেট খেলিবৰ কাৰণে তেখেতে নিজেইটো খেলিছিলে কিন্তু ক'ৰবাত সেই গোটেইকেইটা দলৰ প্লেয়াৰৰ লগত এলাইন হোৱা নাছিলে কিন্তু এইবাৰ কোচ আৰু বিশেষকৈ সূৰ্য কুমাৰ যাদৱ এলাইন হৈ আছে আৰু তেওঁলোকৰ যি ধৰণৰ ড্ৰেছিং ৰুমৰ যি ডিছকাশ্যন সেইটো আমি ফিল্ডতো দেখিবলৈ পাইছোঁ T20 বিশেষকৈ যে কোনো ছেকেণ্ড থটৰ তাত অৱকাশ নাই মানে মাৰিব লাগে আৰু যদি মানে উইকেট বহুত পৰা নাই তেতিয়াহ'লে যিমান দূৰ সম্ভৱ হয় সিমান দূৰলৈ বাংলাদেশৰ বিৰুদ্ধে চিৰিজটোতে দেখিলো টীম ইণ্ডিয়াৰ যেনেকুৱা ধৰণৰ খেল খেলিছে তাৰ পৰা গম পোৱা যায় যে টীম ইণ্ডিয়া আত্মবিশ্বাসটো কিমান তুংগত হৈ আছে কিন্তু এতিয়া কথাটো হ'ল যে ডমেষ্টিক মানে ঘৰুৱা ক্ৰিকেটত টীম ইণ্ডিয়া সদায় আগৰ পৰাই যদি আমি চাবলৈ যাওঁ তেওঁলোকৰ ফলাফল সদায় ভাল কিন্তু অভাৰচিজ যেতিয়া যাব তেওঁলোকে যেতিয়া অষ্ট্ৰেলিয়াৰ পিচত খেলিবলৈ যাব তেতিয়া তেওঁলোকে কেনেকৈ খেলিব তাৰ মূল কাৰণটো হৈছে যে গৌতম গম্ভীৰ এনেকুৱা এটা টীম লৈ যাব বিচাৰিছে যাতে ঘৰুৱা দল হিচাপে অষ্ট্ৰেলিয়া কিছু বেকফুটত থাকক তেওঁলোকে যাতে টীম ইণ্ডিয়াক সন্মুখত বৰ্ডাৰ গাভাস্কাৰ ট্ৰফি ইতিমধ্যে দুবাৰ টীম ইণ্ডিয়াৰ হাতত আছে এঠাৰিকৈ গতিকে তৃতীয়বাৰো যাতে টীম ইণ্ডিয়াই বৰ্ডাৰ গাভাস্কাৰ ট্ৰফিটো দখল কৰিব নোৱাৰে বা
হোৱাইট ৱাছৰ ধৰণে যাব নোৱাৰে সেই বস্তুটো কিন্তু গৌতম গম্ভীৰ এতিয়াৰ পৰাই তেওঁ বনাব বিচাৰিছে টীমটোক আৰু মানসিকভাৱেও নিব বিচাৰিছে আৰু তেওঁলোকৰ ৰেকৰ্ডৰ হিচাপেও নিব বিচাৰিছে বৰ্ডাৰ গাভাস্কৰ সেই ট্ৰফিটোৰ বা সেই পুৰা পাঁচখন টেষ্ট শৃংখলাৰ কথা আমি পাতিম কিন্তু টম লেথেমে আমাৰ টীম ইণ্ডিয়াৰ বাহিনী কি কৈছে সেইখিনি আমি ক'ব বিচাৰিছোঁ লগতে ৰোহিত শৰ্মাও নিউজিলেণ্ডৰ টীমক কি কৈছে সেইখিনি আমি ক'ব বিচাৰিছোঁ টম লেথেমে কৈছে যে বৰ্তমান সময়ত ভাৰতৰ দলটো স্পিনাৰৰ ফালৰ পৰা চিম এটেকৰ ফালৰ পৰা সম্পূৰ্ণ এটা ৰূপত টীম ইণ্ডিয়াৰ দলটো আছে বেলেঞ্চ টীম আছে আৰু ভাৰতক ভাৰতত হৰুৱাটো সম্প্ৰতি এক প্ৰকাৰ তেখেতে কৈছে যে সম্ভৱ নহ'ব সহজ নহ'ব তথাপিও তেখেতে কৈছে তেখেতৰ দলটো প্ৰত্যাহ্বান সন্মুখীন হ'বলৈ সাজু আছে ভাৰতৰ দলটোক সন্মুখীন হ'বলৈ সাজু আৰু কৈছে যে যি ধৰণৰ আকাশদ্বীপ হওক সিৰাজ হওক বুমৰাহ যি ধৰণে তেওঁলোকে বল কৰিছে আৰু ৰবিচন্দ্ৰন অশ্বিন আৰু জাদেজা যি ধৰণৰ এটা এক্সপিৰিয়েঞ্চ লৈ আহে ক'বলৈ গ'লে বিশ্ব ক্ৰিকেটত এই মুহূৰ্তত যদি বেষ্ট আৰু এক্সপিৰিয়েঞ্চ স্পিনাৰ দুগৰাকী আছে তেতিয়াহ'লে সেয়া হ'ল ৰবিচন্দ্ৰন অশ্বিন আৰু ৰবীন্দ্ৰ জাদেজা আৰু দুয়োগৰাকীয়ে বেটত ৰান পাইছে ফৰ্মত আছে উইকেট পাইছে গতিকে ভাৰতৰ দলটো সম্প্ৰতি খুব আগ্ৰাসী ৰূপত আছে যথেষ্ট আগ্ৰাসী ৰূপত আছে আৰু এই যিটো জুটি কথা আপুনি ক'লে আমাৰ ৰবীন্দ্ৰ জাদেজা আৰু অশ্বিনৰ সেই তেনেকুৱা ধৰণে আগতে যদি আমি চাবলৈ যাওঁ কুমলে আৰু হৰভজন সিঙৰ জুটি আছিলে গতিকে প্ৰত্যেকটো টেষ্ট টীমত এনেকুৱা এটা স্পিন জুটিৰ অত্যন্ত প্ৰয়োজন আছে বিশেষকৈ ভাৰতীয় পিটছত আৰু যদি ভাৰতত খেলি আছে তেন্তেতো কথাটো খুবেই বেলেগ কাৰণ ৰেকৰ্ডৰ ওপৰত ৰেকৰ্ড হৈ আছে আমি দেখিছিলোঁ যে ইয়াৰ আগৰ খেলখনো যেতিয়া চিন্ন চামিট হৈছিলে বাংলাদেশৰ বিৰুদ্ধে এক প্ৰকাৰ প্ৰথমতে বাংলাদেশে কিন্তু ভাৰতক বেকফুটৰ খেলি দিছিলে আমি আলোচনা কৰিবলৈ বাধ্য হৈছিলোঁ যে আমি আলোচনা কৰিছিলোঁ বিপদৰ ভাৰত কিন্তু খেলখন দুজন স্পিনাৰে সম্পূৰ্ণ সলনি কৰিব লাগে গতিকে এই দুজন খুব গুৰুত্বপূৰ্ণ খেলুৱৈ টীম ইণ্ডিয়াৰ কাৰণে আৰু তাৰ মাজতো কিন্তু গুণ কিছু প্ৰশ্ন আহিছে যে আমাৰ নতুন যোনসকল আছে প্লেয়াৰ তেওঁলোকৰ কিছু ইঞ্জুৰীৰ খবৰো আহিছে গতিকে সেইখিনি সকলোখিনি নি পেলাই যে বৰ্ডাৰ গাভাস্কাৰ ট্ৰফিটো শেষ কৰি বিশ্ব ক্ৰিকেটৰ চেম্পিয়নশ্বিপত যাতে ভাৰতে কিন্তু মুখ থেকে চাগাইছে আগত দুবাৰ নিউজিলেণ্ডৰ টীমটোৱে হৰুৱাইছিলে এবাৰ আমি যদি চাবলৈ যাওঁ তেতিয়াহ'লে নিউজিলেণ্ডৰ টীমটোৱে WTC ফাইনেল কেন উইলিয়ামছনৰ কথা পাহৰিব নোৱাৰি তেওঁৰ ইনিংছটোৰ কথা গতিকে ফাইনেল এখন খেলত কিন্তু যিকোনো টীমে উভতি ধৰিব পাৰে গতিকে আত্মবিশ্বাসটো মূল হ'ব আৰু গৌতম গম্ভীৰৰ নেতৃত্বত টীম ইণ্ডিয়াই বৰ্তমান সময়ত যিটো দেখিছোঁ বিগত যেতিয়াৰ পৰাই তেওঁ জিম্বাবৱে টুৰৰ পৰা শ্ৰীলংকা টুৰৰ পৰা তেওঁ দায়িত্ব লৈছে তাৰপিছত কিন্তু টীম ইণ্ডিয়াৰ মানসিকতাটো বেলেগ হৈছে যেনেকৈ আপুনি ইতিমধ্যেই কৈছে লাগিলে 400 কাৰণেও খেলিব পাৰে তেওঁলোকে খেল ড্ৰৰ কাৰণেও খেলিব পাৰে সময় সাপেক্ষে বা পৰিস্থিতি সাপেক্ষে টেষ্ট ক্ৰিকেটটো আগুৱাই নিছে নিশ্চয়কৈ আৰু ৰোহিত শৰ্মাক কেইবাটাও প্ৰশ্ন কৰা হৈছিল যেতিয়া প্ৰেছ কনফাৰেন্স আহিছিলে তেখেতক মহম্মদ শামীৰ বিষয়ে সোধা হৈছিলে যে মহম্মদ শামী বৰ্ডাৰ গাভাস্কৰ ট্ৰফিৰ কাৰণে ভাৰতৰ দলটোৰ সৈতে উৰা মাৰিবনে অষ্ট্ৰেলিয়ালৈ তেখেতে যি ধৰণৰ এক উত্তৰ দিছে সেয়া সন্তোষজনক নহয় অৰ্থাৎ যদি চাবলৈ যাওঁ যিসকল অনুৰাগী আছে মহম্মদ শামী তেওঁলোকৰ কাৰণে ভাল খবৰ নহয় কাৰণ ৰোহিত শৰ্মাই যি ধৰণৰ কথা কৈছে যে তেখেতৰ নি চুৱেলিং হৈ আছে এতিয়াও তেখেতৰ আঁঠুত সেই যি আঘাত আছিলে বা যি ধৰণৰ এক ৰিকভাৰী প্ৰচেছ হৈ আছিলে সেয়া এতিয়াও জটিল এটা পৰিস্থিতিতে আছে এতিয়াও সম্পূৰ্ণভাৱে ঠিক হোৱা নাই আৰু তেখেতক মানে তেখেতে যি ধৰণৰ উত্তৰ দিছে তাৰ পৰা এনেকুৱা লাগিছিল যে দুলীপ ট্ৰফি যি দুখন মেচ আছিলে বেংগালোৰ হয় বা আপোনাৰ তাত শামীক এবাৰ টেষ্ট কৰাব বিচাৰিছিলে খেলাব বিচাৰিছিলে মেটছ টাইম দিব বিচাৰিছিলে ইভেন বাংলাদেশৰ লগত যি অনুষ্ঠিত হৈ গ'ল তাতো এখন মেটছ বা নিউজিলেণ্ডৰ লগত এখন মেটছ টাইম মহম্মদ শামীক দিব বিচৰা হৈছিল কাৰণ যদি চাবলৈ যায় যোৱা বছৰ এইখিনি সময়তে মহম্মদ শামীয়ে শেষৰবাৰৰ বাবে ইণ্টাৰনেশ্যনেল ক্ৰিকেট খেলিছিলে কাৰণ তাৰপিছত তেখেত ইঞ্জিউৰ্ড হৈ গ'ল বিশ্বকাপৰ পাছতে আৰু তাৰপিছত এবছৰৰ কাৰণে কোনো ধৰণৰ কম্পিটিটিভ ক্ৰিকেট খেলা নাই আৰু এই সময়ত মানে বৰ্ডাৰ গাভাস্কৰ এটা ডাঙৰ ট্ৰফি ভাৰতৰ কাৰণে আৰু যদি চাবলৈ যোৱা হয় অষ্ট্ৰেলিয়াই এই ছিৰিজটো বৰ্ডাৰ গাভাস্কৰ ছিৰিজটো SSGৰ লগত তুলনা কৰিছে তাতো এটা হাইপ এটা ক্ৰিয়েট হৈছে কাৰণ ভাৰতৰ দলটোৱে তেনেকৈ প্ৰত্যাক্ৰমণ কৰিছে দুবাৰকে আপোনাৰ এই ছিৰিজ জয় কৰিছে গতিকে ক'ৰবাত বেকফুটত আছে অষ্ট্ৰেলিয়া গতিকে সেইফালৰ পৰা মহম্মদ শামী লাষ্ট টাইমটোতো অষ্ট্ৰেলিয়াৰ ভূমিতে জিকি আহিছে গতিকে সেইটো কাৰণে তেওঁলোকে কিছু চিন্তাত আছে বেকফুটত আছে আৰু মানসিকভাৱেও তেওঁলোকে কিন্তু প্ৰভাৱিত হৈছে আৰু এতিয়া যদি চাবলৈ যাওঁ অষ্ট্ৰেলিয়া কিন্তু ভাৰতৰ টীমতকৈ কিছু দুৰ্বল হৈ আছে আৰু শেষ ড্ৰেছ ৰিহাৰ্চেল তাৰ লগত হ'ব পাৰে সেয়া হ'ল নিউজিলেণ্ড গতিকে সেই শেষ আখৰা ভাৰতৰ ভূমিত ভাৰতে ড্ৰেছ ৰিহাৰ্চেল এক প্ৰকাৰ কৰিব লাগিব আৰু সেইকাৰণে হয়তো কিছু তেওঁলোকে চেষ্টা চলাব বেকফুটত ৰাখিবলৈ চেষ্টা কৰিব নিউজিলেণ্ডক আৰু সেইটো ভাৰতৰ দৃষ্টিকোণৰ ফালৰ পৰা ভাল হ'ব কিন্তু বৰষুণ জাকে যিহেতু আজি কিছু বিধিব ক'ব নোৱাৰি বাংলাদেশৰ লগত যি ধৰণৰ খেল হৈছিলে আঢ়ৈটা দিনত ভাৰতে যি ধৰণৰ চমকপ্ৰদ খেল প্ৰদৰ্শন কৰিছিলে সেয়া এই মেটছখনতো হ'ব পাৰে চাৰিটা দিন বাকী আছে যোৱা অহাকাইলৈও বৰষুণৰ সম্ভাৱনা আছে যথেষ্টখিনি কিন্তু
কব নোৱাৰি কেনেকুৱা ধৰণৰ মানে খেল হয় নহয় বতৰে দুই এটা ছেচনো যদি হ'ব পাৰে তেন্তে খেলখন আগবাঢ়িব ৰোহিত শৰ্মা এটা আপডেট আহিছে ৰোহিত শৰ্মাক সোধা হৈছিল যে আপুনি পাৰ্থ টেষ্টখন মিছ কৰিব নেকি প্ৰথমখন যিখন টেষ্ট বৰ্ডাৰ গাভাস্কৰ ট্ৰফী তেখেতে হাঁহিৰে সেই বস্তু সেই কুৱেশ্যনটো মানে এভইড কৰিছিলে আৰু কথাটো হ'ল যে হয়তো ৰোহিত শৰ্মা পিতৃ হোৱাৰ কাৰণে আকৌ এবাৰ দ্বিতীয়বাৰৰ কাৰণে পিতৃ হোৱাৰ কাৰণে তেখেতে সেই টেষ্টখন হয়তো মিছ কৰিব পাৰে আৰু সেই সময়ত জাসপ্ৰীত বুমৰাহ টীমটোক নেতৃত্ব দিব জাসপ্ৰীত বুমৰাহে কেপ্টেনশ্বিপ লৈ পেলাই প্ৰশ্ন কৰা হৈছিলে আৰু কৈছে যে ৰোহিত শৰ্মাৰ লগত প্ৰায়ে জাসপ্ৰীত বুমৰাহে কথা পাতে কি ধৰণে ফিল্ড ছেট কৰিব কি ধৰণে বলিং কৰিব গতিকে সেই ক্ষেত্ৰত জাসপ্ৰীত বুমৰাহ যথেষ্ট এগৰাকী প্ৰতিভাৱান স্কিল প্লেয়াৰ হয় আৰু কেপ্টেনশ্বিপ যথেষ্ট ভাল হ'ব এই ক্ষেত্ৰতো যদি চাবলৈ যোৱা হয় খুব বুমৰাহৰ আপুনি তেখেতৰ প্ৰদৰ্শনক লৈ বা টীমটোত তেখেতৰ যিটো ৰোল প্লে তেখেতে কৰে সেইটোক লৈ আমি কোনো এজন ভাৰতীয় বা কোনো এজন ক্ৰিকেট প্ৰেমীয়ে প্ৰশ্ন কৰিব নোৱাৰে কিন্তু অধিনায়কৰ কথাটো কিছু বেলেগ হয় তেওঁ কেনেকৈ লিড কৰে কাৰণ ইতিমধ্যে আমি যিটো বিশ্বকাপ বিজয়ী টীমটোৰ ক্ষেত্ৰত হওক যেতিয়া আলোচনা কৰা হয় তেন্তে কিন্তু ৰোহিত শৰ্মাই এটা কথা কৈছে যে মই এগ্ৰেছিভ হৈ আছোঁ ঠিকে আছে কিন্তু মই লগত দহজন ক্ৰিকেটাৰক এগ্ৰেছিভ কৰি ৰাখিব লাগিব গতিকে সেই গুণটো যিহেতু ইমান দিন কৰা নাই বহুত বেছি এক্সপিৰিয়েঞ্চ নহয় এজ এ কেপ্টেইন জাসপ্ৰীত বুমৰাহ টেষ্ট ক্ৰিকেটত তাকো গতিকে সেইটো কিন্তু তেওঁৰ এটা চেলেঞ্জ থাকিব নতুন চেলেঞ্জ আহিব তেওঁৰ সন্মুখত যদি প্ৰথম পাৰ্থ টেষ্টখন যদি তেওঁ কেপ্টেঞ্চি কৰে তেন্তে বৰ্ডাৰ গাভাস্কৰ ট্ৰফী আৰম্ভণিটো তেওঁ কৰিব টীমটোক লিড কৰিব গতিকে সেইটো সন্মুখত প্ৰত্যাহ্বান থাকিব কিন্তু তাৰ লগে লগে তেওঁৰ বলিঙৰ ওপৰতো থাকিব কাৰণ তেওঁ লিড কৰিব দুটা দায়িত্ব আহিব বুমৰাহৰ ওপৰত আৰু বৰ্তমান সময়ত সম্প্ৰতি বুমৰাহ পিকত আছে যদি ক'বলৈ যোৱা হয় যি ধৰণৰ তেখেতৰ খুৰধাৰ বলিং যি ধৰণৰ তেখেতৰ ফৰ্ম যেনেকে যি সময়ত ভাৰতৰ সোহেব আখতাৰৰ নিচিনা বলাৰে কৈছে যে এইটো সময়ত আটাইতকৈ শ্ৰেষ্ঠ লাইন লেন্থত বলিং কৰা বা আটাইতকৈ বেগী পেচ বলাৰজনেই হৈছে জাসপ্ৰীত বুমৰাহ উইদাউট বুম বুম বুমৰাহ বুলি ক'ব পাৰি যদি আমি চাবলৈ যাওঁ ভাৰতৰ দলটো এই দলটোত যিটো আমাৰ স্কোৱাড ঘোষণা কৰিছে নিউজিলেণ্ডৰ লগত চাৰিগৰাকী প্লেয়াৰক ট্ৰেভেলিং ৰিজাৰ্ভত ৰাখিছে তাৰ অৰ্থ কি হ'ব পাৰে ভাৰতৰ দলটো যদি চাবলৈ যোৱা হয় বন্দে ভাৰততকৈও এখোজ আগত এক প্ৰকাৰ স্পীডত কামবোৰ কৰি আছে বৰ্ডাৰ গাভাস্কৰ ট্ৰফীক ধ্যানত ৰাখি বা এপৰা মনত ৰাখি চাৰিগৰাকী অলৰাউণ্ডাৰ আৰু ফাষ্ট বলাৰৰ মিক্সৰ যদি চাবলৈ যোৱা হয় হৰ্ষিত ৰাণা মায়ংক যাদৱ প্ৰসিদ্ধ কৃষ্ণা আৰু আপোনাৰ নীতিশ কুমাৰ ৰেড্ডি এই চাৰিগৰাকী প্লেয়াৰ তাৰে প্ৰসিদ্ধ কৃষ্ণাই ভাৰতৰ কাৰণে খেলিছে বাকী তিনিগৰাকী কিন্তু ডেবিউ হোৱা নাই তেওঁলোকক দলটোত ৰখাৰ অৰ্থ এইটোৱে যে যদি প্ৰয়োজন হয় মহম্মদ শামী যদি কেনেবাকৈ যাব নোৱাৰে তেতিয়াহ'লে সেই দলটোত এওঁলোকক যদি প্ৰয়োজন হয় তেনেকৈ লৈ যোৱাৰ কাৰণে যথেষ্টখিনি এক প্ৰকাৰ কমি আহিব কিন্তু আটাইতকৈ মানে যোনটো ষ্ট্ৰং লেন্থটো হ'ব বা ষ্ট্ৰং দিশটোৱে হ'ব কিন্তু পেচ বলিং গতিকে তাত মহম্মদ শামী খেলাৰ যথেষ্টখিনি তেখেতৰ অভিজ্ঞতা আছে ইয়াৰ আগত আমি ঈশান শৰ্মাক দেখিছিলোঁ যেতিয়া ঋষি পণ্টিঙৰ আছিলে তেতিয়া ঋষি পণ্টিঙক কিমান প্ৰভাৱিত কৰিছে গতিকে পেচ বলাৰসকলে সদায় গৈ পেলাই অষ্ট্ৰেলিয়ান পিছত বা নিউজিলেণ্ড পিছত গৈ সহায় পায় বা ইংলেণ্ডৰ পিছত গৈ পেলাই সহায় পায় কাৰণ বাউন্সি উইকেট থাকে এতিয়া মায়ংকৰ কথা আপুনি কৈছে তেখেতৰ যিটো পেচ সেই পেচটোৱে হয়তো সহায় কৰিব গতিকে গৌতম গম্ভীৰ এইটো বস্তু বিচাৰিছে যে যদি মহম্মদ শামী তাত নাথাকে তেওঁৰ জেগাত কোনে বলিং কৰিব বা পেচটোক লৈ কোনে সহায় কৰিব গতিকে আপুনি যিটো কথা কৈছে ৰিজাৰ্ভত যিকেইজন প্লেয়াৰ ৰাখিছে সেইটো দৃষ্টিকোণৰ পৰা খুব সম্ভৱ ৰখা হৈছে তেওঁলোকক ব্যৱহাৰ কৰিব নিশ্চয়কৈ এই মুহূৰ্তত এইখিনি আছিল আপডেট যে ভাৰত আৰু নিউজিলেণ্ডৰ মাজৰ প্ৰথমখন টেষ্ট আজি চিন্নাস্বামীত যি অনুষ্ঠিত হ'বলগীয়া আছিল ইতিমধ্যে বৰষুণৰ ৰূপত খলনায়ক মানে খলনায়কৰ ৰূপত বৰষুণ আহিল হোৱাইট ৱাছ হৈ গ'ল আজি আশা কৰিম কাইলৈ খেলখন আৰম্ভ হওক অতি গুৰুত্বপূৰ্ণ কাৰণ ডাব্লিউ টি চি ফাইনেলৰ পাৰ্স্পেক্টিভত যদি চাবলৈ যোৱা হয় টীম ইণ্ডিয়া সম্প্ৰতি এক নম্বৰত আছে শীৰ্ষস্থানত আছে আৰু এই মেটচ দুখনত টেষ্ট মেটচ দুখন যদি শৃংখলা জয়ী কৰিব পাৰে তেতিয়াহ'লে নম্বৰ ওৱান ৰেংকিং লৈ বৰ্ডাৰ গাভাস্কৰ ট্ৰফীত যাব পাৰিব আৰু তেতিয়া পৰিস্থিতি যি নহওক বা ফলাফল যি নহওক ভাৰত কিন্তু ডাব্লিউ ডি চি ফাইনেল খেলটো ফাইনেল গতিকে সেই ক্ষেত্ৰত যথেষ্ট গুৰুত্বপূৰ্ণ এই ছিৰিজটো এই মুহূৰ্তত এইখিনি আছিলে আপডেট নিশ্চয় এতিয়া বিদায় দিছোঁ ধন্যবাদ ধন্যবাদ